বর্তমান সময়ত সমগ্র অসমের ভিতৰত এখন জাকত জিলিকা ব্যতিক্রমী শিক্ষানুষ্ঠান বিদ্যা দ্য লিভিং স্কুল। বর্তমান সময়ত যিখন বিদ্যালয়ত শিক্ষার্থীসকলক দিয়া হয় জীবনের আদিপাঠ, এই প্রতিবেদন যোগে আহকসুন চাও বিদ্যালয়খনের সামগ্রিক পরিবেশ। অসমের ধেমাজির সুবাহী নামৰ সৰু গাঁওখনৰ প্রায় 60 বিঘা মাটিত বিস্তৃত হৈ থকা এই বিদ্যালয়খনৰ পরিবেশ সঁচাকৈয়ে চালে চকুরা। কেওফালে সেউজীয়া আর সেউজীয়া, লগতে শিক্ষক ছাত্র ছাত্রীসকলৰ নিস্বার্থ আন্তরিকতা। বিদ্যালয়খনত নাই কোনো সহায়কারী। শিক্ষক আর ছাত্র ছাত্রীয়ে মিলি নিজেই যিকোনো কাম সমাধা করে এই বিদ্যা দ্য লিভিং স্কুলত। কোনোৱে যদি বন্ধুক কাপড় ধুই সহায় করে, কোনোৱে আকৌ সহায় করে বাসন ধুই, অথবা কোনোৱে আকৌ বিপদত আর্থিকভাবেও সহায় করে এজনে আনজনক। এয়া চাও আমি সর্বসাধারণতে আন শিক্ষানুষ্ঠানসমূহ দেখিলে নোপোৱা কিছুমান আচরিত চিন্তা বা আচরিত কথা। বিদ্যালয়খনৰ শিক্ষক তথা শিক্ষার্থীসকলৰ বাবে মাতৃতুল্য বিজয়লক্ষ্মী গগৈয়ে এই সন্দৰ্ভত আমাক জনালে কিছু কথা। প্রযুক্তি কক্ষ নম্বর দুটা আছে আমার স্মার্ট রুম, এই এটা সেইটো এটা। আর এইখানে হল ওয়েলবিং স্কেল, তা কেনকে কাজ মর্দেসকলে লিখিছে কৃতজ্ঞতা পত্র লিখব লাগে, কৃতজ্ঞ জানাব লাগে যে লিখিছে পরমর মা দেউতা তোমালোকক লগ নোপোৱা যে বহুত দিনে হল, সরুরে পৰা পঢ়ার ক্ষেত্র হোক বা বেলেগ ক্ষেত্রতে নানা ধরনের সহায় করে আছা, তুমি মোক ডাঙরক কেনেদরে কথা কব লাগে শিকাইছা। এবার ঘরত যেতিয়া মই পাপার ফোনটো গেম খেলি বেয়া করেছিল, তেতিয়া তুমি ফোনটো ভাল করে দিছিলা, আর মিত্রী গগৈ এটাই প্রমিস করেছে তাই মাক সপ্তাহটুত এদিন নহয় এদিন গৈ সহায় করে দিব। ইফালে বিদ্যালয়খনৰ শৈক্ষিক বিষয়া চয়নিকা শইকীয়া ব্যস্ত কণমানীসকলৰ সৈতে মুকলি খেলপথাৰত। শিক্ষকৰ সৈতে শিক্ষার্থীয়ে হেঁপাহ পলুৱাই খেলাৰ দৃশ্য দেখিলে মন ভৰি পৰিব সকলোৰে। কেৱল পুথিগত শিক্ষাতে আবদ্ধ হৈ নাথাকি শাৰীৰিক মানসিক বিকাশৰ ক্ষেত্ৰত বিদ্যালয়খনৰ এনে পদক্ষেপো সঁচাকৈয়ে প্ৰশংসনীয়। এই ভিডিওটো দেখি হয়তো বসন্তৰ বা লাগি চঞ্চল হৈ পৰিছে বিদ্যাৰ সেউজীয়া পৰিৱেশ। শিক্ষকসকলৰ তত্ত্বাৱধানত শিক্ষাৰ্থীসকলে ঢোল পেঁপা গগনা বাঁহী আদি বজোৱাৰ লগতে বিহু মৰাৰ দৃশ্য যেন সদম্ভে ঘোষণা কৰিছে অসমীয়া হোৱাৰ, অসমীয়া হৈ মূৰ দাঙি জীয়াই থকাৰ গৌৰৱৰ কথা। এইখন এনে এখন বিদ্যালয় যাৰ কথা হয়তো কৈ শেষ কৰিব নোৱাৰি। বিদ্যালয়খনৰ এটা অংশহে ভিডিঅ'টোৰ যোগেদি আমি দেখুৱাইছোঁ, যদিও 60 বিঘা বিশাল ক্ষেত্ৰত অৱস্থিত বিদ্যালয়খনত শিক্ষাৰ্থীসকলে নিজে খেতি কৰাৰ পৰা আৰম্ভ কৰি আহৰণ কৰা জীৱনৰ যি পাঠ, সেয়া অৱশ্যেই বৰ্তমান সময়ত প্ৰতিগৰাকী শিশুৰ বাবেই অতি প্ৰয়োজনীয়। যান্ত্ৰিক জীৱনৰ পৰা আঁতৰি বিদ্যা দ্য লিভিং স্কুল নামৰ এই ব্যতিক্ৰমী শিক্ষানুষ্ঠানখনত নিশ্চয় প্ৰতিজন শিশুৱেই পাব মানুহ হিচাপে জীয়াই থকাৰ, সুখী হৈ জীয়াই থকাৰ শিক্ষা। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ শিক্ষাতত্ত্ব বিভাগৰ প্ৰাধ্যাপক ডক্টৰ প্ৰাঞ্জল বুঢ়াগোহাঁইৰ সঞ্চালনাত নৱপ্ৰজন্মক পোহৰমুখী কিংবা জীৱনমুখী কৰাৰ প্ৰয়াস কৰা এই ব্যতিক্ৰমী বিদ্যালয়খনৰ অধ্যক্ষ পংকজ সোণাৰী, শৈক্ষিক বিষয়া চয়নিকা শইকীয়া, অৰ্থনৈতিক বিষয়া শ্ৰী নীলোৎপল বুঢ়াগোহাঁই আৰু আৱাসিক বিষয়া শ্ৰী মলয়া বৰুৱাৰ লগতে অন্যান্য বিভিন্ন বিষয়ৰ শিক্ষক শিক্ষয়িত্ৰী তথা স্থানীয় ৰাইজৰ সহযোগত আজি মাত্ৰ 2-3 বছৰৰ ভিতৰতে বিদ্যালয়খনে প্ৰসাৰতা লাভ কৰিবলৈ সক্ষম হৈছে। কেৱল অসমৰেই নহয়, এতিয়া বিদ্যা দ্য লিভিং স্কুললৈ ঢাপলি মেলিছে দেশ বিদেশৰ পৰা অহা বহু লোকে। এই ভিডিঅ'টোৰ যোগেদি Voice 24x7ৰ ফালৰ পৰাও এই অনন্য শিক্ষানুষ্ঠানখনলৈ যাচিলোঁ আন্তৰিক শুভকামনা। বিদ্যা দ্য লিভিং স্কুল এক নাম হৈ ৰওক সমগ্ৰ বিশ্বৰ শৈক্ষিক ইতিহাসত। নিউজ ডেস্ক ৰিপৰ্ট, Voice 24x7।